বঙাইগাঁও জিলাৰ স্বাগত হস্পিটেলত উত্তপ্ত পৰিস্থিতি। বাসু গাঁৱৰ এগৰাকী মহিলাৰ মৃত্যুক কেন্দ্ৰ কৰি নিশা ৰাইজে ঘেৰাও কৰিলে হস্পিটেলৰ চৌহদ। ব্যক্তিগত চিকিৎসালয়খনৰ বিৰুদ্ধে চিকিৎসাত গাফিলতিৰ অভিযোগ ৰোগীৰ আত্মীয়ৰ। ঘটনাৰ বিৱৰণ অনুসৰি পায়েল পল নামৰ এগৰাকী মহিলা তিনিদিন পূৰ্বে ভৰ্তি হৈছিল হাস্পতালখনত। সুকলমে জন্ম দিছিল এটি শিশু। পিছে নিশা স্বাস্থ্যৰ কিছু অৱনতি হোৱাত চিকিৎসকে চিকিৎসা কৰিছিল যদিও পাছত মৃত্যুক সাৱটিলে মহিলাগৰাকীয়ে, যাৰ বাবে হাস্পতাল ঘেৰাও কৰে ৰোগীৰ আত্মীয়। ঘটনাস্থলীত উপস্থিত হয় বঙাইগাঁও আৰক্ষীৰ লগতে দণ্ডাধীশ। আৰক্ষী আৰু দণ্ডাধীশৰ সন্মুখতে চিকিৎসাৰ গাফিলতি হোৱাৰ অভিযোগ তোলে চিকিৎসকৰ বিৰুদ্ধে। তাতে তেতিয়া দুৰ্বল ডেলিভাৰী হ'লে নৰ্মেল দুৰ্বল থাকে, তো ডক্টৰে ৰাউণ্ডত তেতিয়াও অহা নাছিল, দুঘণ্টামান বাই পোৱাই নাই ডক্টৰ আছে পোৱা, তেতিয়ালৈকে একো পোৱা নাই। তেতিয়া মই সুধিলোঁ যে ব্লাড লাগিব নেকি, নালাগে বুলি ক'লোঁ, ঠিক আছে। এতিয়া পটককৈ এঘণ্টা পিছত কৈ আছে আৰ্জেণ্ট 3 ইউনিট ব্লাড লাগে, ঠিক আছে। লগে লগে 3 ইউনিট ব্লাড মেনেজ কৰি দিলোঁ। ব্লাড দিয়াৰ পিছত ডাইৰেক্ট নকয়কৈ অডিট লৈ গ'ল। অডিট লগে ব্লাড দিলে না কি কৰি গম নাপাওঁ, আহি কৈ আছে ব্লাড নলয় পেচেণ্টে, ব্লাড ৰিটাৰ্ণ মাৰি আছে। তাৰপিছত পিছত কৈ আছে আধা ঘণ্টা পিছত কৈ আছে 90% পেচেণ্টো নাই, আপোনালোকে কি কৰে কি কৰিব ডিচন লগ। এতিয়া এতিয়া এনেকৈ 90% যদি নাই আমি ক'ত লৈ যাওঁ পেচেণ্টটো, ভেণ্টিলেটৰ পেচেণ্ট সোমাই থৈ দিছে, ব্লাড গ'লে নৰ উল্টা আহি আছে, ব্লাড ডিলেট কৰি আছে। এতিয়া আমি নাই, তাৰপিছত অলপ পিছত 10-15 মিনিট পিছত কৈ আছে ডেথ পেচেণ্ট নাই। ডেলিভাৰী হৈছে পৰহিদিনা, আজি 3 দিন লাগে। তেওঁ কৈ আছে যে লাষ্টত কৈছে ৰিপৰ্টত দিছে ডিচাৰ্জ ৰিপৰ্টত হাৰ্ট হাৰ্ট ফেইল বুলি দেখিছে, হাৰ্ট এটেক হাৰ্ট ফেইল। ট্ৰিটমেণ্ট ঠিক হ'ব বুলি কেনেকৈ ক'ব পাৰোঁ আমি, কেতিয়াও ঠিক নহয়, পচিবল নহয় ট্ৰিটমেণ্ট দিব। আৰু তেওঁ যদি নোৱাৰে চাৰেণ্ডাৰ, আমাক ক'ব লাগিছিল আগত আমি নোৱাৰিম বুলি, আমাৰতো অপশ্যন আছিল, আছো অল্টাৰনেটিভ অপশ্যন, আমি লৈ গ'লো হয়। তেওঁলোকে আমাক কোৱা নাই যে আপোনালোকে ৰাখিব নালাগিব, পেচেণ্ট ছিৰিয়াছ আছে কিবা একো কোৱা নাই। লাষ্ট মোমেণ্টত হয় 90% পেচেণ্ট আছে, 90% নাই পেচেণ্ট 10% আছে, এতিয়া আপোনালোকে কি কৰক কৰক, সেই মুহূৰ্ত আমি কি ডিচিশ্যন লওঁ। আৰু তাৰপৰা অলপ পিছত ডিক্লেয়াৰ কৰিম নাই ডেট পেচেণ্ট। চাওক ঘৰৰ আমি অলপ আমাৰ কিছু আগত আগতে আহি ইয়াতে উপস্থিত হৈছোঁ। তো আহি যিটো মানে গম পালোঁ যে আমাৰ যিটো এস্কেট আছে ইয়াতে মানে ফেভৰিটো মানে চৰি পেচেণ্টটো চাওঁ চিতা কৰিছে, তো এইটো আমাৰ মানে ঘৰৰে মানুহ মানে হয়। তো যোৱাকালি খবৰ লৈছোঁ আমি পেচেণ্টৰ নামটো আমি একজেক্টলি মানে চাম পাল বুলি গম পাওঁ। তো কালি মই যিটো মানে জনা মতে তেখেতে মানে ঠিকেই আছিল, আজি মানুহজন আপোনাকে মানে মৃত্যুবৰণ কৰিব লগা হ'ল। তো মোৰ কথাটো হ'ল চাওক, আমিতো ইমান ভিতৰীয়া চাইণ্টিষ্ট মানে চায়েন্স কৰা নাই বা আমি ডক্টৰ হিচাপে আমাৰ গম নাই। তো এজ এ মেন বা এজ এ মানে চিটিজেন হিচাপে মই এইটো ক'বলৈ বিচাৰি আছোঁ যে এই যে ডক্টৰে আজি নিজৰ মানে কৰ্তব্যৰ বাহিৰে এটা বিজনেছ কৰি আছে ইয়াতে, এইটো জল জল পত্ৰ। আজি চাওক আমি ইয়াতে যিমান মানে ল'ৰাবিলাক ভোট খাইছোঁ, হ্যাঁ, আজি তেখেতক ভাল পাবৰ কাৰণে ভোট খাইছোঁ ইয়াতে, কিন্তু বহুত দুখীয়া মানুহ আছে নিজৰ মাটি বাৰী বিক্ৰী কৰি ইয়াতে আহি ট্ৰিটমেণ্ট কৰে, তেখেতে কোনে ৰাইটছ দিব, তেখেতে কোনে মানে জাষ্টিছ দিব। আজি ইয়াতে প্ৰশাসন আহিছে কাক ৰক্ষণাবেক্ষণ দিয়াৰ কাৰণে আহিছে, এই ডক্টৰক এজন মাৰ্ডাৰৰক তেখেতক ৰক্ষণাবেক্ষণ দিয়াৰ কাৰণে যি প্ৰশাসন ইয়াতে আহিছে আমাক ভয় খোৱাৰ কাৰণে, সেইটো খুবই দুৰ্ভাগ্যজনক। আমি এইটো আহ্বান কৰোঁ ৰাইজে সজাগ হ'ব লাগে, এনেকুৱা যিটো বিজনেছৰ কাৰণে যিটো বনাইছে। আজি ইয়াতে এজন ডক্টৰ ক'লে মোক যে আপোনালোকে হস্পিটেলত মানে কিয় লৈ আহিছে, স্বাগত হস্পিটেলত কিয় লৈ আহিছে, আরে এইটো কেনেকে কথা হল যে স্বাগত হস্পিটাল আপনার কিয় লো হয়েছে, কেনেকে কোশ্চেনটো হল এইটো আপনাদের এইটু মানে চাব। এইটু হসপিটাল এখন আছে, আমি ভিক্ষা করি মানুষ এখন মানুষ আমি লই আহ ইয়াতে, এইটো যে কোল মোক এইটো মানে খুব দুর্ভাগ্যজনক। আমি রাইজক এইটু আহ্বান করবলে বিচার যে আমার মানুষজন যেটা ঢুকাইছে এইটু তো ঘুরি নাহে, কিন্তু আগামী দিনত কোনো গরিব দুখিয়া মানুষজনে এনেকো নহয়, এইটু আমার খালি জাস্ট মানে রাইজর ওসরত পাবলগর ওসর এইটু প্রার্থনা। ইপিনে স্বাগত হাস্পাতালৰ স্বত্বাধিকাৰী তথা স্ত্ৰীৰোগ বিশেষজ্ঞ ডক্টৰ এছ কে দাসৰ মতে ভুল চিকিৎসা হোৱা নাই চিকিৎসালয়খনত। সকলো বস্তু চিকিৎসকৰ ওচৰত নাথাকে, কিছুমান ভগৱানৰ হাতত থাকে বুলি মন্তব্য কৰে চিকিৎসকগৰাকীয়ে। প্ৰকৃত ঘটনাটো হৈছে আমি মই যোৱা পৰহি এটা চিজাৰিয়ান কৰিছিলোঁ, তেখেতৰ নাম আছিল পায়েল পাল, 30 ইয়াৰ্ছ অল্ড, IVF-ৰ বেবীটো হৈছিলে। ডেলিভাৰীৰ সময়ত কোনো অসুবিধা হোৱা নাছিল, মানুহজনী যদি এনাচাইটা বুলি ক'লে গোটেই গাটো ফুলি আছিলে, মানে পানী পানী আছিলে, অলপ প্ৰেচাৰো আছিলে, অপাৰেটিভলি কোনো প্ৰব্লেম হোৱা নাই। হাঁ, বেবীৰ ওজন কিন্তু কম আছিল, 2.050 এনেকুৱা, 2 কেজি 50 গ্ৰাম, গতিকে এইটো এটা হাই ৰিস্ক বেবী হয়। বাচ্চাটো মাকৰ ক্ষেত্ৰত খুব এটা অসুবিধা হোৱা নাছিলোঁ, পষ্ট অপাৰেটিভলি ইট ৱাজ নট ইভেণ্টফুল। মই যেতিয়া আজি ৰাতিপুৱা মোক ছাডেনলি মাতিলে যে পেচেণ্টৰ বোলে ঘামি আছে আৰু এনিমিকৰ নিচিনা লাগিছে। মই যাই পেলাই দেখিলোঁ চুগাৰটো চাব দিলোঁ, চুগাৰটো ঠিকে আছে। তাৰপিছত কিয় ঘামি আছে, এনিমিক এনিমিক লাগিলে, একদম পেপেৰি হোৱাইট,
হেপেটাইট বুলি ভাবিলো হিমোগ্লোবিনে কম আছে নেকি আৰু মই সার্জন হিচাপে লগে লগে ভাবিলো সামথিং মেবি রং ইন দা ইয়োর ইন দা অ্যাবডোমেন গতিকে মই এইটো চালো কিবা ব্লিডিং চিডিং আছে নেকি ক্লিনিকেলি মই ব্লিডিং চিডিং নাপালো হ্যাঁ মই বোলো সোনোগ্রাফি এবাৰ কৰিম আৰু পাৰ ভেজানেলিও ব্লিডিং নাই তেনে ক্ষেত্রত কেনেকুৱা কি হ'ব পাৰে এনেকুৱা গতিকে কিছুমান আনএক্সপ্লেইন বস্তু আছে তেতিয়া মই ফিজিচিয়ানক মাতিলো চোৱাচোন দুজন ফিজিচিয়ান আছে চোৱাচোন কি হ'ব পাৰে তাৰপিছত সিহঁতে ক'লে ছাৰ ছেপ্টিচিমিয়া হ'ব পাৰে গতিকে আমি অকণমান চাওঁ বি পি দিওঁ আমি যিটো নৰেট ইনজেকশ্যন এইবোৰ বস্তু আছে যিবোৰ প্ৰেচাৰ বঢ়াই বা ৰিচাৰ্চেটিভ ড্ৰাগছ এইবোৰ আৰম্ভ কৰিলোঁ পেচেণ্টটোৱে কিন্তু কথা পাতি আছিল হেৰিলোঁ অলপমান মুখত বিষ বুলি কয় আমি চেষ্ট ক্লিয়াৰ পাইছিলোঁ গোটেইখিনি ই চি জি টিচিজি কৰা হ'ল কাৰ্ডিঅ' ট্ৰপনিন কৰা ট্ৰপনিনত পজিটিভো আহিলে উইকলি পজিটিভ আৰু চেৰাম ক্ৰিয়েটিন যিটো ৰেনেল প্ৰফাইল অলপ হাই আছিলে তাৰপিছত আমি গোটেইকেইটা ডক্টৰে চাই চিন্তি পেলাই আমি ভাবিলোঁ এইখিনি ঔষধ দিলোঁ ডেটা চি হল আৰু বাই দি টাইমছ মই পেচেণ্টৰ পাৰ্টিকো আহি ক'লোঁ যে পেচেণ্টৰ কণ্ডিশ্যন মই ভাল দেখা নাই ছামথিং ৰং চিকিৎসা বিজ্ঞানত এনেকুৱা হয় কিছুমান এক্সপ্লেইন কৰিব নোৱাৰি হোৱাই ইট হেজ হেপেন গতিকে মইতো ক'ব নোৱাৰোঁ ইউ কেন টেক দিছ পেচেণ্ট কিন্তু আপোনালোকে দিছ অপশ্যন এইটো আৰু পেচেণ্ট বি পি লেছ পালছ লেছ এটা পেচেণ্ট এটা আকৌ পঠাই দিয়া আৰু ৰাস্তাতে ঢুকাই যাব এনেকুৱাও মই ক'ব নোৱাৰোঁ গতিকে লেট মি ট্ৰাই মইতো যিমানখিনি পাৰোঁ চেষ্টা কৰোঁ তিনিটা অলপমান ইম্প্ৰুভ হৈছিলে পেচেণ্টৰ কালাৰটো চেঞ্জ হ'ল প্ৰথমতে বি পি নাহিলেও কালাৰটো ভাল হ'ল পালছটো আহিলে সেইকাৰণে ভাল পাইছোঁ ইটছ অ'কে ইম্প্ৰুভিং ছাডেনলি পেচেণ্টে আকৌ চিংকিং আৰম্ভ কৰিলে চিংকিং আৰম্ভ কৰাৰ লগে লগে ভাবিলোঁ কি হয় দিছ ইজ হেপেণ্ড এগেইন আই গৈ ক উই অল দ্য ডক্টৰ্ছ এছেম্বল আৰু ভাবিলোঁ আমি এটা বস্তু ভাবিলোঁ যে প্ৰত্যেকটো চাৰ্জাৰীৰ পাছতে পেচেণ্টৰ আৰু যিটো অৰিয়েণ্টেশ্যনটো কমি গ'ল আৰু পেচেণ্টটোৰ মানে কি যিখিনি ভাইটেলছ আছে ভাইটেলছখিনি আকৌ বেছি বেয়াই হ'ল বস্তুটো ডি আই চি যিটো আছে ডেচিমিলেটেড ইণ্ট্ৰাভাস্কুলাৰ কোৱাগুলেশ্যন এনেকুৱা ড্ৰেডেড কমপ্লিকেশ্যন আছে ইভেন আফটাৰ এনি চাৰ্জাৰী মেজৰ চাৰ্জাৰী বিশেষ কৰি য'ত মানে টিচু আৰু ব্লাডত হেণ্ডলিং হয় তাতে মানে কি ডি আই চিৰ নিচিনা এটা কমপ্লিকেশ্যন হ'ব পাৰে আমি এই সম্পৰ্কত মানে কি অলপ কথা চিন্তা চৰ্চা কৰিলোঁ কিন্তু এতিয়া মানে কি ভেইনছ পোৱা নাছিলোঁ তাৰ কাৰণে ভেইনৰ কাৰণে আমি এনাষ্টেচিয়াক মাতি আমি ভেনিকালচাৰ কৰি আমি আৰম্ভ কৰিলোঁ গোটেইখিনি বস্তু কিন্তু আল্টিমেটলি পেচেণ্ট চিংক লাইক এনিথিং এণ্ড পেচেণ্ট এক্সপেক্ট ডেচপাইট এবাউট অল এফৰ্ট এনেই প্ৰফেচনেলি মই কথা কিছুমান সেইটো ক'ব পাৰোঁ কিন্তু হিউমেনলি মই নিশ্চয় দুখ পাইছোঁ পেচেণ্ট এটা প্ৰিমেচিয়ৰলি ডেথ হ'ল আৰু 30 years অনলি বাচ্চা এটা হৈছিলে বাচ্চাটো এতিয়া ভালে আছে আইচিউতে আছে আমাৰ বাচ্চাটোক চাই আছে ডক্টৰ ব্ৰিটিছে চাই আৰু আমি গোটেইকেইটা চোৱাৰ পাছত এই আৰু পাৰ্টিটো এনেকুৱা ধৰণৰ অলপমান হুলস্থুল বুলি নকওঁ অলপমান এনেকুৱা ধৰণৰ পৰিবই কাৰণ ইট ইজ এ শ্বক ন দে আৰ শ্বক কিন্তু ডক্টৰ হিচাপেও আমি ভাবোঁ যে আমাৰো কিছুমান বস্তু আমি এনেকুৱা ধৰণৰ পাৰ্টিৰ লগত কেনেকৈ ফেচ কৰোঁ এইটো এটা শিকিবলগীয়া কথা এজন ছাডেনলি এটা পেচেণ্ট যদি ঢুকাই যায় হাঁ পাৰ্টিৰ লগত আমি কেনেকৈ ফেচ কৰোঁ ইমান এসোপা পাৰ্টি যদি 300-400 মানুহ আহি যায় হাঁ অল পিপুল আৰ নট এ ছেইম ন আই পিক চাম গুড পিপুল এণ্ড এক্সপ্লেইন এভৰিথিংছ টু দেম ব্যুৰো ৰিপৰ্ট নিউজ নেক্সট আপুনি গেষ্ট্ৰিক আলচাৰ লিভাৰত চৰ্বি পাইলছ ভোক নলগা পেটৰ বিষ বুকুৰ জ্বলাপোৰা টেঙা উগাৰ পেটত বুটবুট খপ্ত কৰা পেট ফুলা বমিৰ ভাৱ আৰু কেতিয়াবা বমি আদি আপুনি এইবিলাক সমস্যাত ভুগি আছে নেকি এতিয়াৰ পৰা আপুনি অসমৰ বাহিৰত গৈ হাজাৰ হাজাৰ টকা খৰচ কৰাৰ কোনো প্ৰয়োজন নাই এতিয়া বৰপেটা চহৰলৈ এম এছ চুলেমান মেডিশ্বপত আহি আছে ডক্টৰ মায়ং আগৰৱাল গেষ্ট্ৰ আৰু লিভাৰ ৰোগ বিশেষজ্ঞ আগতীয়াকৈ নামভৰ্তি কৰিব পৰা ঠিকনা এম এছ চুলেমান মেডিশ্বপ বি কে ৰোড মুছলিমপট্টি বৰপেটা যোগাযোগৰ নম্বৰ 7002064582 আৰু 9706532197